হেল্ল' এভৰিওৱান, আজি এটা আপোনালোকলৈ খুব সহজতে বনাব পৰা এটা ৰেচিপি লৈ আনিছোঁ। এই ৰেচিপিটো হৈছে চিকেন লেগ ফ্ৰাই। এই ৰেচিপিটো খুব সহজতে বনাব পাৰে আৰু সামগ্ৰীও কম লাগে, তেনেহ'লে দেৰি নকৰি যাওঁচোন বলক। ইয়াৰ কাৰণে আমাক লাগিব, এয়া হৈছে লেগ পিচ, ইয়াৰ লেগ পিচ আৰু ইয়াতে এটা লৈছে ডিম লৈছে আৰু জালুকৰ গুড়ি, এয়া ৰেড চিলি আৰু এয়া হৈছে মিট মচলা। ইয়াৰ পিছত প্ৰথমতে চিকেনখিনি মেৰিনেট কৰি ল'ব। ইয়াতে দিব জোখমতে হালধি, ইয়াত জোখমতে হালধি দিলে ইয়াৰ পিছত ইয়াত জোখমতে নিমখ দিব। ইয়াৰ পিছত ইয়াতে কৰ্ণফ্লৰ দিব, ইয়াত এচামুচ কৰ্ণফ্লৰ দিলে ইয়াত কৰ্ণফ্লৰ দিলে ইয়াৰ পিছত দিব মিট মচলা, টু মিট মচলা দিলে আপোনালোকে সোৱাদ অনুসৰি দি ল'ব। ইয়াৰ পিছত ইয়াত দিব ৰেড চিলি, ইয়াতে ৰেড চিলি দিব, ইয়াত জোখমতে ৰেড চিলি দিলে ইয়াৰ পিছত দিব জালুকৰ গুড়ি, ইয়াত জালুকৰ গুড়ি দিলে ইয়াৰ পিছত ডিমটো ভাঙি দি দিব, ইয়াৰ পিছত ইয়াত ৰিফাইণ্ড দিব আৰু এতিয়া ভালদৰে মিক্স কৰি ল'ব। এইখিনি মেৰিনেট কৰা হৈ গৈছে, এতিয়া এইখিনি আধা ঘণ্টাৰ কাৰণে থৈ দিব। আধা ঘণ্টাৰ পিছত এতিয়া কেৰাহীখনত খন গৰম হ'বলৈ দিব। কেৰাহীখন গৰম হ'বলৈ দিয়ে ইয়াতে দিব তেল, তেলখিনিও গৰম হ'বলৈ দিব। তেলখিনি গৰম হ'বলৈ দিয়ে ইয়াত দিব মাংসখিনি দি দিব, এতিয়া মাংসখিনি ফ্ৰাই কৰি ল'ব। এয়া আমাৰ লেগ পিচ ফ্ৰাই ৰেডি হৈ গৈছে আৰু এতিয়া আপোনালোকে খাব, অকণমান ভাজি লওক। ৰেডিয়ে হৈ গ'ল একেবাৰে, এয়া আমাৰ ৰেডি হৈ গ'ল। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো, তেতিয়া মোৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব। আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।